এতিয়া আমি গৈ আছো ৰোয়িং মিনি জু। ইয়াত আপোনাৰ জীৱ জন্তু কিছুমান আছে, আপোনাৰ কি কি আছে তাত আপোনালোকক দেখুৱাম। আপোনালোকে ভিডিঅ' চাই থাকক। আমি এতিয়া ইয়াত কলডিল বিচাৰি আহিছো। শুনো, এইটো কলডিল পোনে ওলাইছে হে, কলৰ ডিল বিচাৰি আছো। মানে কল লাগি গল গৈছে নাই। আজি ছেকেণ্ড টু দিনৰ অৰুণাচল যাত্ৰাৰ কিমান সুন্দৰ পৰিৱেশ আপোনালোকে চাওক। ভিডিঅ'টো এয়া চাওক, ইমান ভাল লাগিছে ইয়াৰ পৰিৱেশটো। ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা লাগিলে। এতিয়া আমিও ভিডিঅ'বিলাক দি থাকিবলৈ ভাল পাম, আমাৰ উৎসাহ বাঢ়িব। কিবা ভুল হ'লে আপোনালোকে কৈ দিব। মিনি এতিয়া আমি তালৈ যাম। এতিয়া কি কি আছে তাৰ ভিতৰত আমি দেখুৱাই দিম আপোনালোকক, চাই থাকক আপোনালোকে। মিনি জু এয়া খোলা থাকে 9টাৰ পৰা চাৰে 4টালৈকে আৰু 12টাৰ পৰা 2টালৈকে বন্ধ থাকে। আসামিজ মেকো দেখিছেনে? চাওক আসামিজ মেকো, আৰু এটা দেখুৱাম আপোনালোক। এইটো আমি যেটো বনৰিয়া নহয়, এটা কেমন ফক্স, কমন ফক্স হিয়াল, এইটো কেনে ঘুরি ঘুরিছে রে। বনৰীয়া মেকুৰী আছে ইয়াত, এইটো বনৰীয়া মেকুৰী। বনৰীয়া মেকুৰী বুলি কয় এইটোক। শহাপহু এইফালে, এইফালে শহাপহু আছে দিছেনে? দেখিছে এফালে বান্দৰ পোৱালি,
জোৰখনৰ অৱস্থা প্ৰায় বেয়া অৱস্থা আছে। ইয়াত এইকেইটা বস্তুৱেই আছে। ইয়াত যিহেতু মেইনটেনেঞ্চ খুব কম যেন লাগিছে, চৰকাৰ অৰুণাচল চৰকাৰৰ মেইনটেনেঞ্চটো কম যেন দেখা পাইছোঁ। ইয়াত বেছি নাই, কিছুমান আছিলে যদিও প্ৰায় নাইকিয়া হৈ গৈছে। ভিতৰত হৰিণাপুৰ চহী আছে, সেইকেইটা দেখিছে আপোনালোকে লাহে লাহে। সেইবোৰ দেখা নাই নেকি? নাই, ভিতৰত গ'লে সেইকেইটা হৰি নাপায়। চহী আছে দেখিছে, এইবিলাক হৈ নাপাব চহী আছে। হৰিণা পহুখিনি আমাক দেখি পলাব লৈছে, লুকাই চাকি দিছে। এইটো হ'ল আপোনাৰ দিছে ব্ৰেকিং দিয়ে, এই হৰিণা প্ৰজাতিটোৰ বেল হেৰি হয়। এইটো চাওক, এইটো হ'ল আপোনাৰ দিছে ব্ৰেকিং দিয়ে, এই হৰিণা প্ৰজাতিটোৰ। এইটো চাওক, হৰিণাৰ শিং আছে, লুকাই আছে এইফালে, সেইফালে এটা ওলাইছে, চৰি আছে সিহঁতে।